পানী ঠাইত হিবিত দিলে নেকি মিতাও কাবি আৰু অলপ তবি অলপ কাবি আৰু আপুনি বহুত বহুত বাট কাইছে অলপ তবি অলপ কাবি কিছিন কিছিন মিতা হব মই গৰম মতি মতি বনাইছো সেইটোতো বুজিছো অলপ খাবি অলপ থবি মানে আপুনি কি ক'বলে বিচাৰিছে মোক ভাত খুৱাইছে না এখন আপুনি কেতিয়াও নাহিবি আৰু আহিলে মানে জাৰুৰ পৰা কোবা মাৰো ইয়ালে আনি সেইখন কৰিবলৈহে মাতিছিল তাৰমানে মোক কিছিন কিছিন মিতা কাবি আৰু নাই নাই সেইবিলাক কথাটো নহয় নহয় ইয়াত আনি কিয় অপমান কৰিছে মোক ভাত খাবলে মাতিছিল নে অপমান খাবলে মাতিছিল হা মানে হা কৈ লাভ নাই এই মিতিনিয়ে যিখিনি ভাত খোৱাতে অপমান খোৱালে ইমান লেতেৰা লেতেৰা শব্দ প্ৰয়োগ কৰিলে নহয় জীৱনলে মোৰ পেট ভৰি গল হব নমস্কাৰ কৰিলো দে মধুর কাপি কানম মধুর মানে লুটন বুম দটকা দুটকা আমনে লুকাবন আমতো অকমে মই ইনকাশন কিবা কাম কুদা বালকৈ কাবি বেছি বেছি নাকাবি মই গৰম মুঠি মুঠি বনাইছো দেন কাবয়ে অলপ কাবি অলপ তবি আকৌ আহিলে জাৰিৰে কোবাম ইমান অকম নিব নাৰো অদক মধুৰা আইনে গৈ গমছিন আইনে আগম মাদা নমি মধুৰে মোক ইনবা হম্প মাৰু কৰ দুই বিলামিন হাই কাপড় গগলা লাই মিতা